नमस्कार बंधु बान्धवी सकल, आज मैं आपोनालोकर लगत आलोचना करिम 10 जुलाई परा एई राशिर ऊपरत लक्ष्मी देवीर कृपा बरसिब, अर्थात एई केइटामान राशिर भाग्यलै परिवर्तन आहिब जार द्वारा तेउलोकर मिलिब लाभ। गतिके इयार विषय सबिशेष जानिबलै हले आहक प्रथमे भिडिओटि आरम्भ करि लओ। বন্ধুসকল, জ্যোতিষ অনুসাৰে আমাৰ জীৱনত সলনি অহাৰ মূল কাৰণ হৈছে গ্ৰহৰ প্ৰভাৱ। কোৱা হয় যে যেতিয়া কোনো গ্ৰহে নিজৰ ৰাশিৰ পৰিৱৰ্তন কৰে সেই সময়ত ইয়াৰ প্ৰভাৱ আমাৰ জীৱনত পৰে। ইয়াৰ প্ৰভাৱ ভালো হ'ব পাৰে আৰু কেতিয়াবা বেয়াও হ'ব পাৰে। এই গ্ৰহৰ প্ৰভাৱৰ ফলতেই আমাৰ জীৱনত কিছু সাল সলনি হৈ থাকে। সেয়ে বন্ধুসকল, আজি কথা পাতিম অহা শুক্ৰবাৰ অৰ্থাৎ 10 জুলাই তারিখে লক্ষ্মী দেবীর কৃপা পরশিব এই কেইটামান রাশির উপর, যার ফলত এওঁলোকৰ সকলো মনৰ কামনা এই সময়ত দেবী লক্ষ্মীয়ে পূর্ণ করাব, লগতে মহাদেবৰো অশেষ কৃপা থাকিব এই রাশির উপর। গতিকে জানো আহক সেই রাশি কেইটানো কি কি আৰু তেওঁলোকৰ কি কি লাভ হ'ব পাৰে। গতিকে জানো আহক ইয়াৰ সম্বন্ধে। ইয়াৰ ভিতৰতে এক নম্বৰতে হৈছে বিষ রাশি। বন্ধুসকল, এই সময়ত এই ৰাশিৰ ওপৰত লক্ষ্মী দেৱীৰ কৃপা বৰষিব, যাৰ দ্বাৰা এওঁলোকৰ ৰৈ থকা কামসমূহ পূৰ্ণ হোৱা দিশত এই সময়ত জীৱনত চলি থকা যিকোনো সমস্যাই অন্ত হ'ব। কাম কাজত অধিক মন বহিব, চাকৰি বা কাৰ্যৰ ক্ষেত্ৰত আগবঢ়াৰ দিশ খোল খাব, আহিবলগা সময় অতিকৈ শুভ হিচাপে থাকিব এই ৰাশিৰ বাবে। দুই নম্বৰতে হৈছে মিথুন ৰাশি। এই ৰাশিৰ ওপৰত 10 জুলাইৰ পৰা মা লক্ষ্মীৰ দয়া দৃষ্টি থাকিব, যাৰ দ্বাৰা সকলো কাৰ্যই পূৰ্ণ হৈ উঠিব, যাৰ বাবে মনে শান্তি লাভ কৰিব। সোমাই থকা ধনসমূহ পুনৰ ঘূৰাই পোৱাৰো যোগ ৰৈছে। আপুনি চিন্তা কৰি থকা কামসমূহ সফল হ'ব, জীৱনসংগীৰ পূৰ্ণ সহযোগ পাব আপুনি এই সময়ত। লক্ষ্মীদেৱীৰ কৃপাত আপোনাৰ আৰ্থিক স্থিতি আগতকৈ অধিক মজবুত বনিব আৰু আপোনাৰ দাম্পত্য জীৱন আনন্দময় থাকিব। তিনি নম্বৰতে হৈছে মকৰ ৰাশি। এই ৰাশিৰ ওপৰত মা লক্ষ্মীৰ বিশেষ কৃপা দৃষ্টি থাকিব, যাৰ দ্বাৰা আহিবলগা সময় এওঁলোকৰ বাবে বিশেষ হিচাপেই থাকিব। জ্যেষ্ঠজনৰ আশীৰ্বাদ লাভ কৰাৰ যোগ ৰৈছে। বস্ত্ৰ বা আ অলংকাৰ ক্ৰয় কৰিব পাৰে। মা লক্ষ্মীৰ আশীৰ্বাদত জীৱনৰ পৰা সকলো সংকটেই দূৰ হ'ব এই সময়ত। তুলা ৰাশি। এই ৰাশিৰ ওপৰত এতিয়াৰ পৰাই মা লক্ষ্মীৰ দয়া দৃষ্টি বনিব, যাৰ ফলত সমাজত মান সন্মান বাঢ়িব, আৰ্থিক দিশত উন্নতি ঘটিব, কাৰ্যৰ ক্ষেত্ৰত থকা সকলো বাধা দূৰ হোৱা দিশত, জীৱনসংগীৰ সৈতে সময় বহু ভালভাৱে কটাব, পৰিয়ালত পূৰ্ণ সহযোগ লাভ কৰিব, সকলো চিন্তা মা লক্ষ্মীয়ে দূৰ কৰিব। কন্যা ৰাশি। কন্যা ৰাশিৰ বাবে 10 জুলাইৰ পৰা ধৰি কেইসপ্তাহমানলৈ সময় বহুতো শুভ হিচাপে থাকিব এই সময়ত। ধন সম্বন্ধীয় বা যিকোনো ৰখি থকা কাৰ্য পূৰ্ণ হ'ব। অকল এয়াই নহয়, অৰ্থাৎ ধন প্ৰাপ্তিৰো পূৰ্ণ সম্ভাৱনা ৰৈছে। যদিহে আপুনি কোনো কৰ্মত বা কোনো কোম্পানীৰ বাবে ট্ৰাই কৰিব বিচাৰিছে, তেন্তে এই সময় আপোনাৰ বাবে শুভ হিচাপে প্ৰমাণিত হ'ব পাৰে। ব্যৱসায় কৰা সকলোৰে এই সময় লাভ হিচাপে থাকিব। বৃশ্চিক ৰাশি। এওঁলোকৰ বাবে এই সময় বহুতো লাভকাৰী আৰু ভাগ্যশালী হিচাপে ৰ'ব। সেয়েহে এই সময়ছোৱাত এই ৰাশিৰ লোকে এই 10 জুলাইৰ দিনটিত মা লক্ষ্মীৰ পূজা অৱশ্যেই কৰা উচিত।